সাবস্ক্রাইব টু আওয়ার চ্যানেল এন্ড ডেইলি আপডেট ইয়র জিকে নলেজ। বন্ধুসকল, আজি এটা নতুন ভিডিও লৈ মই আপোনালোকৰ মাজত উপস্থিত হৈছো। এইটো আমাৰ নতুন চ্যানেল হয় ষ্টাডি ইণ্ডিয়া। ইয়াত জিকে আৰু বিভিন্ন বিভাগৰ যি বাছনি পৰীক্ষা হয়, বিভিন্ন চৰকাৰী চাকৰিৰ যি বাছনি পৰীক্ষা হয়, তাৰ আমি জিকে মেটেৰিয়েল প্ৰভাইড কৰোঁ সম্পূৰ্ণ ফ্ৰী। আপোনালোকে যদি চেনেলটো নতুনকৈ আহিছে, চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি দিব এনেধৰণৰ এডুকেশ্যনেল ভিডিঅ'ৰ কাৰণে। তো ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব, নহ'লে এড কুৱেশ্যন এনচাৰখিনি বুজি নাপাব। ফাৰ্ষ্ট কুৱেশ্যন, অসমৰ কোনগৰাকী খেলুৱৈ 2018 চনৰ কমনৱেলথ গেমছত 400 মিটাৰ দৌৰত ফাইনেলত অংশগ্ৰহণ ল'বলৈ সক্ষম হৈছিল? হিমা দাস, প্ৰণামী বড়ো, মেৰী কম, চাইনা নেহৱাল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, হিমা দাস। এইটো মোষ্ট ইম্পৰ্টেণ্ট জিকে কুৱেশ্যনৰ ভিতৰত পৰে। অসমৰ কোনগৰাকী খেলুৱৈ 2018 চনৰ কমনৱেলথ গেমছত 400 মিটাৰ দৌৰত ফাইনেলত অংশগ্ৰহণ ল'বলৈ সক্ষম হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব হিমা দাস। এতিয়া নেক্সট কুৱেশ্যন, ভাৰতবৰ্ষৰ বা ভাৰতৰ বৰ্তমান কোনখন ৰাজ্যত উচ্চতম ন্যায়ালয়ৰ তত্বাৱধানত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ কাম উন্নীতকৰণৰ কাম চলি আছিল? ভাৰতৰ বৰ্তমান কোনখন ৰাজ্যত উচ্চতম ন্যায়ালয় নাগৰিক বা ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ কাম চলি আছিল? এইটো অলৰেডি চলি গৈছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অসম। আমি সকলোৱে জানো NRCৰ কাম অসমতে হৈছে। এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এই কুৱেশ্যনটো অহাৰ সম্ভাৱনা যথেষ্টখিনি আছে। এই কুৱেশ্যনটো কিছু চেঞ্জ কৰি দিব পাৰে যে কোনখন ৰাজ্যত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ কাম চলি গৈছে, ঠিক আছে, অসমত চলি গৈছে বা চলি আছে। নেক্সট কুৱেশ্যন, 2018 চনৰ গড় পিয়ল মতে কাজিৰঙাৰ গড়ৰ সংখ্যা কিমান? 2413 জন, 2775 জন, 1411 জন আৰু 642 জন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, 2413 জন, 2018 চনৰ এই হিচাপটো। এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এই কুৱেশ্যনটো আপোনালোকে চাব পাৰে। নেক্সট কুৱেশ্যন, অসম চৰকাৰে গড় দিৱস হিচাপে কিমান তাৰিখে পালন কৰিবলৈ ধাৰ্য কৰিছে? 22 অক্টোবৰ, 22 ছেপ্টেম্বৰ, 22 জুন, 22 মে'। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, 22 ছেপ্টেম্বৰ। এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। যিসকলে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ এক্সাম দিব তেওঁলোকৰ কাৰণে এই কুৱেশ্যনটো মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এই কুৱেশ্যনটো আপোনালোকে চাব পাৰে। এতিয়া আহিছোঁ নেক্সট কুৱেশ্যন, নমানী ব্ৰহ্মপুত্ৰ উৎসৱ প্ৰথমবাৰৰ বাবে কেতিয়া পালন কৰা হৈছিল? নমানী ব্ৰহ্মপুত্ৰ উৎসৱ প্ৰথমবাৰৰ বাবে কেতিয়া পালন কৰা হৈছিল? 2018, 2017, 2015, 2016। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, 2017। 2017ত নমানী ব্ৰহ্মপুত্ৰ উৎসৱ প্ৰথমবাৰৰ বাবে অসমত পালন কৰা হৈছিল। এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। এই কুৱেশ্যনটো অহাৰ সম্ভাৱনা যথেষ্টখিনি আছে। এই কুৱেশ্যনটো অসম পুলিচৰ যি কনষ্টেবুলৰ এক্সাম তাত অহাৰ সম্ভাৱনা যথেষ্টখিনি আছে। এতিয়া নেক্সট কুৱেশ্যন, নমামী বৰাক উৎসৱ প্ৰথমবাৰৰ বাবে কেতিয়া পালন কৰা হৈছিল? 2018, 2017, 2018, আৰু 2017। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, 2017। 2017ত নমানী বৰাক উৎসৱ প্ৰথমবাৰৰ বাবে অসমত পালন কৰা হৈছিল। এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। এই কুৱেশ্যনটো অসম পুলিচৰ SI এক্সামত অহাৰ সম্ভাৱনা যথেষ্টখিনি আছে। এতিয়া নেক্সট কুৱেশ্যন, অসমৰ বৰ্তমান ৰাজ্যপাল PB আচাৰ্য, জগদীশ মুখী, দীপক মিশ্ৰ, ভেংকীয়া নাইডু। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, জগদীশ মুখী। এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এতিয়া নেক্সট কুৱেশ্যন, অসম বিধানসভাৰ অধ্যক্ষ বৰ্তমান কোন? অপশ্যন দিয়া আছে নীতিশ কুমাৰ গোস্বামী, বৃন্দাবন গোস্বামী, ফণীভূষণ চৌধুৰী, শ্বেৰমান আলী। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব হিতেশ নাথ গোস্বামী। এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এই কুৱেশ্যনটো আপোনালোকে চাব পাৰে। এতিয়া নেক্সট কুৱেশ্যন, অসম বিধানসভাৰ বৰ্তমান উপাধ্যক্ষ কোন? দিলীপ কুমাৰ পাল, ৰঞ্জিত দাস, প্ৰফুল্ল মহন্ত, ৰঞ্জিত ডেকা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, দিলীপ কুমাৰ পাল। অসম বিধানসভাৰ বৰ্তমান উপাধ্যক্ষ কোন? দিলীপ কুমাৰ পাল। নেক্সট কুৱেশ্যন, গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ কোন? অজয় লাম্বা, দীপক কুমাৰ, ৰঞ্জন গগৈ, জগদীশ পেটেল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, অজয় লাম্বা। অজয় লাম্বা হৈছে বৰ্তমান গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ। এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। এই কুৱেশ্যনটো অসম পুলিচৰ SI আৰু কনষ্টেবুলত অহাৰ সম্ভাৱনা যথেষ্টখিনি আছে। গতিকে এই কুৱেশ্যনটো আপোনালোকে নোট কৰি ল'ব পাৰে। এতিয়া আছে নেক্সট কুৱেশ্যন, অসমৰ খেল আৰু যুৱ পৰিক্ৰমা বিভাগৰ মন্ত্ৰীগণ? পল্লৱলোচন দাস, নৱদলী, কেশৱ মহন্ত, ৰিহণ দৈমাৰী। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, নৱদলী। অসমৰ বৰ্তমান খেল আৰু যুৱ পৰিক্ৰমা বিভাগৰ মন্ত্ৰী হৈছে নৱদলী। নেক্সট কুৱেশ্যন, অসমৰ বিজ্ঞান আৰু প্ৰযুক্তি বিভাগৰ মন্ত্ৰীগণ? কেশৱ মহন্ত, নৱদলী, ৰিহণ দৈমাৰী, অতুল বৰা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, কেশৱ মহন্ত। অসম বিজ্ঞান আৰু প্ৰযুক্তি বিদ্যা বিভাগৰ মন্ত্ৰী কোন? কেশৱ মহন্ত। এতিয়া আছে নেক্সট কুৱেশ্যন, অসম চৰকাৰে আৰম্ভ কৰা বিনামূলীয়া দৰিদ্ৰ লোকৰ স্বাস্থ্য বীমা আঁচনিটোৰ নাম হ'ল দেশ
অটল অমৃত অভিযান, ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান, অসম স্বাস্থ্য সুৰক্ষা আঁচনি ওপৰত এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, অটল অমৃত অভিযান গোটেই দেশজুৰি এই আঁচনিটোৰ ভিতৰত দৰিদ্ৰ লোকক স্বাস্থ্য বীমা আঁচনি স্বাস্থ্য বীমা কৰা হৈছে। এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এই কুৱেশ্যনটো অসম পুলিচ আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ৰিটেন এক্সামত অহাৰ সম্ভাৱনা যথেষ্টখিনি আছে, গতিকে এই কুৱেশ্যনটো আপোনালোকে নোট কৰি ল'ব পাৰে। এতিয়া আহিছোঁ নেক্সট কুৱেশ্যন। 2018 চনৰ ৰাষ্ট্ৰীয় ফিল্ম পুৰস্কাৰত শ্ৰেষ্ঠ কথা ছবি পুৰস্কাৰ লাভ কৰা ছবিখন কি ভাষাৰ? অসমীয়া, হিন্দী, বঙালী, তেলেগু। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, অসমীয়া। 2018 চনৰ ৰাষ্ট্ৰীয় ফিল্ম পুৰস্কাৰ শ্ৰেষ্ঠ কথা ছবি পুৰস্কাৰ লাভ কৰা ছবিখন কি ভাষাৰ? অসমীয়া ভাষাৰ। নেক্সট কুৱেশ্যন। 2018 চনৰ ৰাষ্ট্ৰীয় ফিল্ম পুৰস্কাৰত শ্ৰেষ্ঠ কথা ছবি পুৰস্কাৰ পোৱা ছবিখন কি ভাষাৰ? ছবিখনৰ নাম কি? নামটো ইয়াত দিছে। 2018 চনৰ ৰাষ্ট্ৰীয় ফিল্ম পুৰস্কাৰত শ্ৰেষ্ঠ কথা ছবিত পুৰস্কাৰ পোৱা ছবিখনৰ নাম কি? ভিলেজ ৰকষ্টাৰ, বাহুবলী টু, দংগল, মম। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, ভিলেজ ৰকষ্টাৰ। এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এতিয়া নেক্সট কুৱেশ্যন। 2018 চনৰ ৰাষ্ট্ৰীয় ফিল্ম পুৰস্কাৰত আঞ্চলিক ভাষাৰ শ্ৰেষ্ঠ কথা ছবি হিচাপে অসমৰ কোনখন ছবিয়ে স্থান পাইছিল? ভিডিঅ'টো শেষলৈ চাব, স্কিপ নকৰাক, নহ'লে কুৱেশ্যনবোৰ আপোনালোকে বুজি নাপাব। কিছুমান কুৱেশ্যন কেতিয়াবা চেঞ্জ কৰি দিব পাৰে, ভিডিঅ'টো শেষলৈ চাব। 20 নম্বৰ কুৱেশ্যন। 2018 চনৰ ৰাষ্ট্ৰীয় ফিল্ম পুৰস্কাৰত আঞ্চলিক ভাষাৰ শ্ৰেষ্ঠ কথা ছবি হিচাপে অসমৰ কোনখন ছবিয়ে স্থান পাইছিল? অপশ্যন দিয়া আছে, ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন দিয়া আছে, ভিলেজ ৰকষ্টাৰ, ইছু, মিছন চাইনা, পাগলি। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, ইছু। নেক্সট কুৱেশ্যন। কোনখন ৰাজ্যৰ চাহ বাগিচাৰ ধন পুৰস্কাৰ মেলা 2017-18 চনত আয়োজন কৰিছিল? অসম, মেঘালয়, পশ্চিমবংগ, কেৰালা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, অসম। এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। নেক্সট কুৱেশ্যন। অসম পৰ্যটন বিভাগৰ ব্ৰেণ্ড এম্বাচেডাৰ কাক নিয়োগ কৰা হৈছে? জুবিন গাৰ্গ, প্ৰিয়ংকা চোপ্ৰা, বিৰাট কোহলি, শ্ৰদ্ধা কাপুৰ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, প্ৰিয়ংকা চোপ্ৰা। নেক্সট কুৱেশ্যন। অলপতে মৃত্যু হোৱা বিখ্যাত বিজ্ঞানী ষ্টিফেন হকিং কোন দেশৰ? ইংলেণ্ড, আমেৰিকা, ৰাছিয়া, জাৰ্মানী। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, ইংলেণ্ড। নেক্সট কুৱেশ্যন। বিশ্ব যোগ দিৱস কোন তাৰিখে পালন কৰা হয়? 21 জুন, 21 জুলাই, 21 জুন, 21 মে আৰু 21 জানুৱাৰী। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, 21 জুন। এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, এই কুৱেশ্যনটো অহাৰ সম্ভাৱনা আছে। নেক্সট কুৱেশ্যন। বিশ্ব হিন্দী দিৱস কোন তাৰিখে পালন কৰা হয়? 3 অক্টোবৰ, 10 জানুৱাৰী, 7 জানুৱাৰী, 10 মাৰ্চ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, 10 জানুৱাৰী। নেক্সট কুৱেশ্যন। 2020 চনৰ অলিম্পিক ক'ত হ'ব? লণ্ডন, টকিঅ', মুম্বাই, দক্ষিণ আফ্ৰিকা। অপশ্যন বি টো হ'ব, টকিঅ'। 2020 চনৰ অলিম্পিক ক'ত হ'ব? টকিঅ'। নেক্সট কুৱেশ্যন। 2018 চনৰ শ্ৰেষ্ঠ চিনেমা অস্কাৰ পাইছিল দেশ ডানকাৰ্ক, ডাৰ্কেষ্ট আৱাৰ, দ্য শেপ অৱ ৱাটাৰ, বাহুবলী টু। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, দ্য শেপ অৱ ৱাটাৰ। এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। নেক্সট কুৱেশ্যন। 2018 চনৰ সৰ্বশ্ৰেষ্ঠ অভিনেতাৰ অস্কাৰ পুৰস্কাৰ পাইছিল দেশ গেৰী অণ্ডাৰমেন, টম হংকছ, নেক্সট টু ডেনিয়েল ক্ৰেইগ এণ্ড ডেনজেল ৱাশ্বিংটন। শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, অপশ্যন এ, গেৰী অণ্ডাৰমেন। এইটো মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। নেক্সট কুৱেশ্যন। 2018 চনৰ মাৰ্চ মাহৰ হিচাপত ভাৰতৰ কিমানখন ৰাজ্যত এনডিএৰ শাসন আছে? 20খন, 21খন, 22খন, 15খন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, 20খন, 20খন। 2018 চনৰ মাৰ্চ মাহৰ হিচাপত ভাৰতৰ কিমানখন ৰাজ্যত এনডিএৰ শাসন আছে? 22খন ৰাজ্যত। নেক্সট কুৱেশ্যন। 2014 চনৰ পিছত কোনখন ৰাষ্ট্ৰক জিএইটৰ পৰা বহিষ্কাৰ কৰা হৈছে? ৰাছিয়া, ইংলেণ্ড, জাৰ্মানী, চীন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, ৰাছিয়া। 2014 চনৰ পিছত কোনখন ৰাষ্ট্ৰক জিএইটৰ পৰা বহিষ্কাৰ কৰা হৈছে? ৰাছিয়া। নেক্সট কুৱেশ্যন। 2018 চনৰ কমনৱেলথ গেমছ ক'ত অনুষ্ঠিত হৈছিল? লণ্ডন, অষ্ট্ৰেলিয়া, শ্ৰীলংকা, আয়াৰলেণ্ড। অপশ্যন বি, অষ্ট্ৰেলিয়া। 2018 চনৰ কমনৱেলথ গেমছ ক'ত অনুষ্ঠিত হৈছিল? অষ্ট্ৰেলিয়াত। নেক্সট কুৱেশ্যন। ভাৰতৰ কোনটো মুদ্ৰা ইয়াৰ 100 বছৰ সম্পূৰ্ণ কৰিবলৈ সক্ষম হৈছে? 1 টকীয়া নোট, 100 টকীয়া নোট, 10 টকীয়া নোট, 5 টকীয়া নোট। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, 1 টকীয়া নোট। এইটো মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। নেক্সট কুৱেশ্যন। প্ৰচাৰ ভাৰতীৰ বৰ্তমান অধ্যক্ষ কোন?
বর্ষা দত্ত, অর্ণব গোস্বামী, সূর্যপ্রকাশ, মধু তেগুন। শুদ্ধ উত্তরটো অপশন সি, সূর্যপ্রকাশ। নেক্সট কোয়েশ্চন, সাংহাই সহযোগিতা পরিষদ এস সি সি 2017 চনৰ সন্মিলনত অনুষ্ঠিত হৈছিল। ভাৰত, চীন, ৰাছিয়া, পাকিস্তান। শুদ্ধ উত্তৰটো অপশন সি, ৰাছিয়া। নেক্সট কোয়েশ্চন, ভাৰতৰ কোনখন নগৰত মেডাম টুছো মোমৰ মিউজিয়াম আৰম্ভ হৈছিল? কলকাতা, মুম্বাই, নতুন দিল্লী, চেন্নাই। শুদ্ধ উত্তৰটো অপশন সি, নতুন দিল্লী। নেক্সট কোয়েশ্চন, ভাৰতীয় মূলৰ কোন আমেরিকান রাষ্ট্রসংঘর আমেরিকার প্রতিনিধি দিয়া হয়েছিল? নিকি হেলি, বিজয় প্রকাশ। ভারতীয় মূলর কোন আমেরিকানক রাষ্ট্রসংঘর আমেরিকার প্রতিনিধি নিযুক্তি দিয়া হয়েছিল? অপশন দিয়া আছে নিকি হেলি, বিজয় প্রকাশ, আর নেক্সট রবি জিন্দাল, কমলা হেরিস। ইয়ার শুদ্ধ উত্তর হব অপশন এ। নেক্সট কোয়েশ্চন, আমেরিকার বর্তমান রাষ্ট্রপতি কোন? সব ইয়ার যদি উত্তর সকলে জানে, ডোনাল্ড ট্রাম্প। নেক্সট কোয়েশ্চন, জালিকানটু কোন রাজ্যর খেল? তামিলনাড়ু, পাঞ্জাব, অন্ধ্রপ্রদেশ, কর্ণাটক। অপশন এ, তামিলনাড়ু। জালিকানটু কোন রাজ্যর খেল? তামিলনাড়ু। নেক্সট কোয়েশ্চন, ভারতের কোনখন নগরত প্রথমে ফ্রি ওয়াইফাই সংলগ্ন করা হয়েছে? দিল্লি, মুম্বাই, কলকাতা, চেন্নাই। ইয়ার শুদ্ধ উত্তরটি হবে অপশন বি, মুম্বাই। নেক্সট কোয়েশ্চন, ফিফার দ্বারা 2016 চনের বেস্ট প্লেয়ার হিসাবে কাক বাছনি করা হয়? নেইমার, ক্রিস্টিয়ান রোনাল্ডো, রিওনেল মেসি, লুই সুবারেস। এর শুদ্ধ উত্তরটি হবে অপশন বি, ক্রিস্টিয়ান রোনাল্ডো। নেক্সট কোয়েশ্চন, 2017 চনের সাহিত্য নোবেল পাইছিল দেশ? কাজু ইশিগুরু, জন লেনন, বব ডাইলান। ওপর এটাও নয়, ইয়ার শুদ্ধ উত্তরটি হবে অপশন এ, কাজু ইশিগুরু। নেক্সট কোয়েশ্চন, ইসরোয় 15 ফেব্রুয়ারি 2017 চনত একলগে কিমানটা উপগ্রহ পঠিয়েছিল? 104টা, 110টা, 150টা, 106টা। ইয়ার শুদ্ধ উত্তরটি হবে অপশন এ, 104টা। ইসরোয় 15 ফেব্রুয়ারি 2017 চনত একলগে 104টা উপগ্রহ পঠাবলৈ সক্ষম হয়েছিল। এটা একটা মোস্ট ইম্পর্টেন্ট কোয়েশ্চন। এই কোয়েশ্চনটো ট্রান্সপোর্ট ডিপার্টমেন্টের যে এক্সাম হবো তাত অহার সম্ভাবনা যথেষ্টখানি আছে। নেক্সট কোয়েশ্চন, ভারতের প্রথম পূর্ণ পর্যায়ের মহিলা প্রতিরক্ষা মন্ত্রী কোন আছিল? সুষমা স্বরাজ, নির্মলা সীতারামন, স্মৃতি ইরানী, ইন্দিরা গান্ধী। ইয়ার শুদ্ধ উত্তরটি হবে অপশন বি, নির্মলা সীতারামন। নেক্সট কোয়েশ্চন, ভারতের প্রাক্তন ক্রীড়ার যুব কল্যাণ মন্ত্রী কোন, যিয়ে নিজে এজন অলিম্পিক পদক বিজয়ী খেলুৱৈ? অপশন দিয়া আছে রাজবর্ধন সিং রাথোর, পীয়ূষ গোয়েল, অজয় মাকেন, সুনীল কুমার। ইয়ার শুদ্ধ উত্তরটি হবে অপশন এ, রাজবর্ধন সিং রাথোর। নেক্সট কোয়েশ্চন, ভারতের বর্তমান রাষ্ট্রপতি রামনাথ কোবিন্দ কেন নতুন রাষ্ট্রপতি? 14, 13, 15, 22। ইয়ার শুদ্ধ উত্তর হব অপশন এ, 14তম। ভারতের বর্তমান রাষ্ট্রপতি রামনাথ কোবিন্দ 14তম রাষ্ট্রপতি। নেক্সট কোয়েশ্চন, ভারতের বর্তমান উপরাষ্ট্রপতি ভেঙ্কিয়া নাইডু কিমানতম উপরাষ্ট্রপতি? ভারতের বর্তমান উপরাষ্ট্রপতি ভেঙ্কিয়া নাইডু কিমানতম উপরাষ্ট্রপতি? 14তম, 12তম, 13তম, 15তম। এর শুদ্ধ উত্তরটি হবে অপশন সি, 13তম রাষ্ট্রপতি। নেক্সট কোয়েশ্চন, ভারতের বর্তমান উচ্চতম ন্যায়ালয়ের মুখ্য ন্যায়াধীশ কোন? রঞ্জন গগৈ, জাস্টিস সেলামেশ্বর, দীপক মিশ্র, ফালি নারিমন। ইয়ার শুদ্ধ উত্তরটি হবে অপশন সি, বর্তমান ভারতের উচ্চতম ন্যায়ালয় এটা চেঞ্জ হয়েছে, জাস্টিস সৌরভ অরবিন্দ বোবদি হয়, এই পুরোনা আছে। এই ইয়ার যে এনসার দিয়া আছে, ইয়াত সেই অপশনটা দিয়া নাই, রঞ্জন গগৈ দিয়া আছে, আগে রঞ্জন গগৈ আছে, এটা চেঞ্জ হয়েছে, জাস্টিস সৌরভ অরবিন্দ বোবদি, এইটা হব ইয়ার উত্তর। ঠিক আছে, ইয়ার এটাও নহয় কিন্তু, জাস্টিস সৌরভ অরবিন্দ বোবদি। বর্তমান ভারতের উচ্চতম ন্যায়ালয়ের মুখ্য ন্যায়াধীশ কোন হয়? জাস্টিস সৌরভ অরবিন্দ বোবদি। এজন অধিনায়ক হিসাবে স্টেট ক্রিকেটত 6টা দ্বিশতক অর্জন করা বিশ্বের প্রথমজন খেলুৱৈ কোন? বিরাট কোহলি, মহেন্দ্র সিং ধোনি, স্টিভেন স্মিথ, জো রুট। ইয়ার শুদ্ধ উত্তরটি হবে অপশন এ, বিরাট কোহলি। নেক্সট কোয়েশ্চন, ভারত সরকারে অলপতে কেতিয়া বিমুদ্রাকরণ করেছিল? ভারত সরকারে অলপতে কেতিয়া নোটবন্দি বা ডিমনিটাইজেশন কার্যসূচী লৈছিল বা বিমুদ্রাকরণ করেছিল? নভেম্বর 2016, অক্টোবর 2017, নভেম্বর 2015 আর জুলাই 2016। ইয়ার শুদ্ধ উত্তরটি হবে অপশন এ, নভেম্বর 2016। ভারত সরকারে নভেম্বর 2016 চনত নোটবন্দি মানে ডিমনিটাইজেশন বিমুদ্রাকরণ করেছিল। এটা একটা মোস্ট ইম্পর্টেন্ট কোয়েশ্চন। এই কোয়েশ্চনটা এক্সাইজ ডিপার্টমেন্টের এক্সাম পাওয়ার সম্ভাবনা যথেষ্টখানি আছে। নেক্সট কোয়েশ্চন, ভারতত কেতিয়ার পৰা জি এস টি কর প্রণালী আরম্ভ হয়?
1 জুলাই 2017, 1 আপ্রিল 2017, 1 মার্চ 2017, 1 জানুয়ারি 2017। ইয়ার শুদ্ধ উত্তরটো হ'ব অপশ্যন এ 1 জুলাই 2017। ভাৰত চৰকাৰে কেতিয়াবাৰে জি এছ টি কৰ প্ৰণালী আৰম্ভ কৰিছিল? 1 জুলাই 2017। ভাৰতৰ জি এছ টি ব্যৱস্থা কিমানটা টেক্স লাইভ আছে? 5টা, 4টা, 3টা, 6টা। ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব? ভাৰতৰ জি এছ টি ব্যৱস্থাত কিমানটা টেক্স লেভ আছে? ভাৰতৰ জি এছ টি ব্যৱস্থাত কিমানটা টেক্স লেভ আছে? এই কুৱেশ্যনটো অহাৰ সম্ভাৱনা যথেষ্টখিনি আছে। নেক্সট কুৱেশ্যন, ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব, উত্তৰটো হ'ব অপশ্যন এ, 5টা টেক্স লেভ আছে। নেক্সট কুৱেশ্যন, ভাৰতৰ জি এছ টি পৰিষদৰ কিমানজন সদস্য আছে? 33জন, 35জন, 50জন, 40জন। অপশ্যন এ, 33জন। ভাৰতৰ জি এছ টি পৰিষদৰ কিমানজন সদস্য আছে? 33জন। নেক্সট কুৱেশ্যন, ৰাষ্ট্ৰসংঘৰ বৰ্তমান সচিব প্ৰধান কোন? এণ্টনিঅ' গুটেৰেছ, কোফি আন্নান, শশী থাৰুৰ, বেন কি মুন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, এণ্টনিঅ' গুটেৰেছ, গুটেৰেছ। নেক্সট কুৱেশ্যন, আন্তঃৰাষ্ট্ৰীয় মুদ্ৰানিধি আই এম এফৰ বৰ্তমান প্ৰধান কোন? অপশ্যন দিয়া আছে ক্ৰিষ্টিয়ান লাগাৰ্ড, বেন কি মুন, ডেভিড ৰিচাৰ্ডছন, উৰ্জিত পেটেল। অপশ্যন এ, ক্ৰিষ্টিয়ান লাগাৰ্ড। নাটোৰ বৰ্তমান অধ্যক্ষ কোন? ডনাল্ড ট্ৰাম্প, থেৰেছা মে, জেমছ ষ্টলেনবাৰ্গ, ডেভিড পেট্ৰিয়াছ। ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন চি, জেমছ ষ্টলেনবাৰ্গ। নেক্সট কুৱেশ্যন, আই চি চিৰ আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট পৰিষদৰ প্ৰধান কোন? ডেভিড ৰিচাৰ্ডছ, কপিল দেৱ, শাৰদ পাৱাৰ, অনিল কুম্বলে। অপশ্যন এ, ডেভিড ৰিচাৰ্ডছ। নেক্সট কুৱেশ্যন, ভাৰতীয় ক্ৰিকেট দলৰ বৰ্তমান প্ৰশিক্ষক কোন? কপিল দেৱ, গেৰি কাণ্ট্ৰেন, ৰবি শাস্ত্ৰী, সৌৰভ গাংগুলী। শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, ৰবি শাস্ত্ৰী। নেক্সট কুৱেশ্যন, অলপতে কোনখন দেশৰ বিৰুদ্ধে আমেৰিকাই ৰাসায়নিক অস্ত্ৰ প্ৰয়োগৰ অভিযোগ তুলি আক্ৰমণ কৰিছিল? অপশ্যন দিয়া আছে চিৰিয়া, ইৰাক, পাকিস্তান, উত্তৰ কোৰিয়া। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, চিৰিয়া। এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, এই কুৱেশ্যনটো অসম পুলিচৰ এক্সামত অহাৰ সম্ভাৱনা যথেষ্টখিনি আছে। নেক্সট কুৱেশ্যন, উত্তৰ কোৰিয়াৰ কোন নেতাই আমেৰিকাৰ ওপৰত পৰমাণু অস্ত্ৰৰে আক্ৰমণ কৰা ভাবুকি দিছিল? কিম জং উন, কিম জং উইল, হু জি টাও, চি জিনপিং। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, কিম জং উন। এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। নেক্সট কুৱেশ্যন, বিশ্ব হোমিওপেথিক দিৱস পালন কৰা হয় 10 এপ্ৰিল, 18 এপ্ৰিল, 10 জুন, 7 মে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, 10 এপ্ৰিল। বিশ্ব হোমিওপেথিক দিৱস পালন কৰা হয় দেশ, শুদ্ধ উত্তৰটো হ'ব 10 এপ্ৰিল। নেক্সট কুৱেশ্যন, কোন ৰাজ্যই মহিলাৰ বাবে 181 জৰুৰী হেল্পলাইন নম্বৰ মুকলি কৰিছিল? অসম, মেঘালয়, নাগালেণ্ড, গুজৰাট। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, অসম। অসম ৰাজ্যই মহিলাৰ বাবে 181 জৰুৰী হেল্পলাইন নম্বৰ মুকলি কৰিছিল। ভাৰতৰ কোন ৰাজ্যে পতংগ সংগ্ৰহালয় স্থাপন কৰিছিল? তামিলনাডু, মহাৰাষ্ট্ৰ, গুজৰাট, অসম। শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, তামিলনাডু। তামিলনাডুৱে পতংগ সংগ্ৰহালয় স্থাপন কৰিছিল। ভাৰত চৰকাৰে আৰম্ভ কৰা পৃথিৱীৰ ভিতৰত বৃহত্তম স্বাস্থ্য সুৰক্ষা বীমা আঁচনিটোৰ নাম হ'ল স্বচ্ছ ভাৰত অভিযান, স্বচ্ছ ভাৰত, সুস্থ ভাৰত, আয়ুষ্মান ভাৰত। শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, আয়ুষ্মান ভাৰত। ভাৰত চৰকাৰে আৰম্ভ কৰা পৃথিৱীৰ ভিতৰত বৃহত্তম স্বাস্থ্য সুৰক্ষা বীমা আঁচনিটোৰ নাম হ'ল আয়ুষ্মান ভাৰত। এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, এই কুৱেশ্যনটো অসম পুলিচৰ একদম অহাৰ সম্ভাৱনা যথেষ্টখিনি আছে। নেক্সট কুৱেশ্যন, কোন ৰাজ্যই ভগৎ সিঙৰ শ্বহীদ দিৱস যুৱ সবলীকৰণ দিৱস হিচাপে পালন কৰি আহিছে? অসম, পাঞ্জাব, দিল্লী, গুজৰাট। শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, পাঞ্জাব। পাঞ্জাবে ভগৎ সিঙৰ শ্বহীদ দিৱসটো যুৱ সবলীকৰণ দিৱস হিচাপে পালন কৰি আহিছে। কোনটো ফলক কেৰেলাৰ ৰাজ্যিক ফল হিচাপে ঘোষণা কৰা হৈছে? আম, কঁঠাল, বগৰী, কমলা। শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, কঁঠাল। কঁঠাল কেৰেলাৰ ৰাজ্যিক ফল হিচাপে ঘোষণা কৰা হৈছে। নেক্সট কুৱেশ্যন, বৰ্তমান বিশ্বৰ 1 নম্বৰ পুৰুষ বেডমিণ্টন খেলুৱৈ কোন আছিল? কিদাম্বি শ্ৰীকান্ত, লি হান, পি কাশ্যপ, লিন জন। শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, কিদাম্বি শ্ৰীকান্ত। এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, এই কুৱেশ্যনটো অহাৰ সম্ভাৱনা যথেষ্টখিনি আছে। নেক্সট কুৱেশ্যন, ত্ৰিপুৰাৰ নৱনিযুক্ত মুখ্যমন্ত্ৰী কোন? বিপ্লৱ কুমাৰ দেৱ, মানিক সৰকাৰ, কনৰাট চাংমা, যোগী আদিত্যনাথ। শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, বিপ্লৱ কুমাৰ দেৱ। তো ভিডিঅ'টো আজিলৈ এইখিনিতে, নেক্সট এটা ভিডিঅ' মই আপলোড কৰিম আজি 2-3 দিন পিছত। এই ভিডিঅ'টো মেথছৰ কিছু সাৰাংশ আমি আলোচনা কৰিম। এই ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো লাইক কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এনেধৰণৰ এডুকেশ্যনেল আৰু নলেজেবল ভিডিঅ' আপোনালোকে পাই থাকিব। তো আজিলৈ এইখিনিয়ে। জয় আই অসম।